হিমাদ্রী, বৰ ভাল লাগিলে এতিয়ালৈকে যিমানখিনি কলা। আমাৰ ইয়া পাৰ্ট টু হয় এতিয়া। পেপাৰ চেউটোত কেনেকে নাচে, কেইটা আছে আসলে পেপাৰ চেউত কেনেকে নাচে? প্রথমত কঁকাল ভাঙি ভাঙি এই ভৰিৰ দুখন চপাই লৈ কিনে প্ৰথম কথা ভৰিকেইটাৰ প্ৰথম হেৰি নহয়, পেপা বুলি ক'লে সেই ভৰিকেইটা এনেকে চপাই ল'ব লাগিব। এনেকে পেপাত গ'লে এনেকে গ'লে নহয়, হয় এনেকে যাব লাগে, হয় হয় পেপাৰ, তাৰপিছত এতিয়া যেতিয়া গগনা বজাবলৈ হয় তেতিয়া এনেকে কৰিব লাগে, হয় গগনা বজোৱাৰ আগৰ চোৱা, হয় এনেকে কৰিব লাগে, হয় তাৰপিছত এতিয়া আৰু এনেকে আছে ভৰি একেই পেপা যেতিয়া বজায় ভৰি দুখন এনেকে কৰি কিনে এতিয়া এইটো পেপাৰ কেই নম্বৰ, দুই নম্বৰ নেকি? পেপাৰ দুই নম্বৰ মানে একেটা ষ্টেপেই পেপাৰটোত নহয়, হয় আৰু আছে বহুত ষ্টেপ আছে, আমাৰ এতিয়ালৈকে শিকোৱা নাই, আজি শিকাব পাৰে, হয় আজি যেতিয়া আমি কৰ্মশালালৈ যোৱা হ'ব, হয় আজি শিকাব পাৰে, আৰু গগনাৰ আছে আমাৰ সম্পূৰ্ণকে পেপাৰ শিকোৱা নাই, হয় আজি শিকাব, আজি পেপাৰ আৰু সুতুলি শিকাব, হয় সুতুলি মই একো নাজানো বুলিয়েই ক'ব পাৰোঁ, ইমান হেৰি নহয়, মোৰ অভিজ্ঞতা নাই, হয় মোৰ এতিয়া গগনাডাল বজাই দেখাইছোঁ, হয় বজাই গগনাডাল উলিয়াব হ'লে হয় যদি কঁকালত হাত থাকে সেই আগৰ যেনেকৈ আমি খোপাত হাত দিছিলোঁ, হয় সেইদৰেই হেৰি কৰিব লাগে, নহ'লে বা এনেকে ঘূৰি কিনে উলিয়াব পৰা যায়, ঘূৰি কিনে উলিয়াই কিনে এতিয়া আকৌ হোম যেতিয়া বজালা, বজোৱাৰ পিছত আকৌ খোপাত কেনেকে গুজে? আমি এতিয়া প্ৰথমত উলিয়াই কিনে এনেকে কৰিব লাগে, এনেকে ঘূৰি কিনে উলিয়াব পাৰে, হয় সেইটো অলপ দেখুৱাচোন, আকৌ এবাৰ দেখুৱা, আৰু বজোৱাৰ পিছত আকৌ কেনেকে গুজি দিয়ে, সেইটোতো চব তালত হ'ব নহয়, এনেকে ঘূৰিয়ে ভৰাই দিয়ে, হয় খুব ধুনীয়া। এতিয়া তুমি বজাব নালাগে, তুমি খালি শেষৰ পাৰ্টটো কোৱা, বজোৱাৰ পাছত কেনেকে আকৌ গুজি দিয়ে, বজাই কিনে হেৰি লৈ কিনে এনেকে ঘূৰি কিনে ঘূৰিয়ে ঘূৰিয়ে ভৰাব লাগে, যদি ঘূৰিও ভৰাব নোৱাৰিছে হয় তেতিয়া নিজেই মানে যেনে লোকে গম নোপোৱাকে নিজে ষ্টেপ কৰি কিনে ধুনীয়াকে মানে ভৰাই দিব লাগে, হয় এতিয়া কিছুমানৰ নুসুমায় কেতিয়াবা ভুলক্ৰমে নুসুমাব পাৰে, হয় তেতিয়া এনেকে ধুনীয়াকে কৰি কিনে সুমাই দিব পাৰে, হয় আৰু তাৰপিছত তাৰপিছত হৈছে এইখিনি আমাৰ পেপাৰ হৈ গ'ল, গগনাৰ হৈ গ'ল, গগনাৰ হৈ গ'ল, আৰু মাজতে আৰু আছে, আৰু এনেকে যোজনা আছে, ল'ৰাই গোৱা যোজনা, ল'ৰাই গোৱা যোজনাৰ পাছতে আছে মানে ছোৱালীয়ে আৰু এজনে গায়, হয়
হলে নুখুমুখিয়াই হলে নুখুমুখিয়াই সেনাই নুখুমুখিয়াই হালত মনরে এ ভিতর তুমি নুখুমুখিয়া তুমি নুখুমুখিয়া সদায় মোর পড়ি থাকে মনত খুব ধুনিয়া। এতিয়া আৰু বিহু নৃত্যৰ বিষয়ে কি কবা তুমি? আৰু বিহু নৃত্য মানে মই এই বুলি শিকা নাই যে মই এগৰাকী বিহু কৰি বা মোৰ কৰি হ'বই লাগিব। আৰু যিহেতু মই অসমীয়া, এই অসমীয়াৰ সেইটো মই শিকাটো এটা কৰ্তব্য বুলিয়েই ভাবিছোঁ। চব গোটেই অসমীয়াৰ ছোৱালী বা ল'ৰাই হওক, তেওঁ নিজৰ নিজৰ হেৰি কৰাটো হেৰি হ'ব লাগে। সংস্কৃতি হয় আমাৰ এইটো, যেতিয়া আমি এইটো শিকিবই লাগে, এইটো আমাৰ চবেই জানিব লাগে যে আমাৰ ইমান দামী হয় আমাৰ কালচাৰটো, সেইটো ইমান দামী কালচাৰটো আমি জীয়াই থ'ব লাগিব। সেইটো কাৰণে আমি শিকিব লাগে, বহু নজনা কথা আছে আমি নাজানো, আমি সেইখিনিও শিকিবলৈ চেষ্টা কৰিব লাগে। আমি কিমান কি কি কিমান এয়া বিহু নাচতে কিমান মানুহ আগবাঢ়ি যাব পাৰে সেইখিনি চাব লাগে। এতিয়া ল'ৰা ছোৱালীবোৰে আৰু বিহু নাচ যেনেকৈ পেঁপা বজায়, ঢোল বজায়, এইবোৰ চব শিকিব লাগে, সুতুলি গগনা সেনেকৈ চব শিকিব লাগে, তেতিয়া বহুখিনি আগবাঢ়ি যাব পাৰে। বহুত ধন্যবাদ। এতিয়া ইয়াৰ পাছত আমি ঢোল আৰু পেঁপাৰ লগত আমি কৰিম দেই। এতিয়া তুমি থুলমূলকৈ ক'লা, কিন্তু এইবাৰ ঢোল আৰু পেঁপাৰ লগত আৰু ভাল লাগিব নহয় দেই, তালৰ লগত কৰিলে। আমি নেক্সট আমি এপিছ'ডটো তেনেকৈ বনাম দেই। বহুত ধন্যবাদ, আপোনালোকলৈ বহুত ধন্যবাদ থাকিল দেই। তোমালৈ ধন্যবাদ, বহুত ধন্যবাদ, মাজনী ধন্যবাদ, বাইদেউ ধন্যবাদ, দদাইদেউ বহুত ধন্যবাদ দেই। হয় ছাৰ, ৰ'বা গ্ৰুপ ফটো এখন তোলো হওক। হয় স্মাইল স্মাইল স্মাইল।